মৰমৰ শিক্ষাৰ্থীসকল তোমালোকক স্বাগতম জনাইছো ই কক্ষণিতা পাঠটি আৰু পাঠটিৰ নাম হৈছে সন্মান এতিয়া আমি পাঠটিৰ পূৰ্বে পঢ়িছো আমি এতিয়া প্ৰশ্নোত্তৰসমূহ কৰি যাম দেই তোমালোকে চাই যোৱা প্ৰথম প্ৰশ্নটো হৈছে অধিকাৰ আৰু শাসনকৰ্তা নথকা দেশ এখনে কেনেকুৱা আচৰণ কৰে য'ত কোনো অধিকাৰ নাই শাসনকৰ্তা নাই কি হব সেইটো অৰাজক অৱস্থা নহ'বনে গতিকে কি হব অধিকাৰ আৰু শাসনকৰ্তনকৰ্তা নথকা দেশখন কি হয় অধিকাৰ আৰু শাসনকৰ্তা যেতিয়া নাথাকে তেতিয়া মানুহে নিজৰ মতে স্বপ্ৰধান হৈ নিজে ভূমি ভূমিকালৈ আপোনাৰ ইচ্ছাৰ দৰে আচৰণ কৰে যি মন যায় তাকে কৰে অৰাজক অৱস্থা হৈ গল দ্বিতীয় প্ৰশ্নটো মানে একৰ খটো ছাতৰে শিক্ষকৰ ধাৰ খুজিব পাৰেনে নিশ্চয় নোৱাৰে নহয়নে ছাত্ৰক যদি শিক্ষকে এটা মাত্ৰ আখৰ শিকায় তেন্তে অন্ধক চকু দান দিয়াৰ নিচিনা শূন্য অৰ্জন কৰে আৰু সেই ধাৰ পিতৃ মাতৃৰ ধাৰ যিদৰে খুজিব নোৱাৰি শিক্ষকৰ ধাৰ সুজিব নোৱাৰি সেই কথাটোকে সুধিছে গতিকে উত্তৰ হব ছাতৰে শিক্ষকৰ ধাৰ সুজিব নোৱাৰে ধাৰ বুজিব নোৱাৰে পাৰেনে নোৱাৰে তাৰ পাছত আহিলে তেওঁ দেৱতাৰো দেৱতা বিধাতাৰো বিধাতা ৰজাৰো ৰজা তেওঁ কোন ঈশ্বৰ গম পাই চাই ৰজা তেওঁ দেৱতাৰো দেৱতা বিধাত আৰু বিধাতা ৰজাৰ ৰজা ইয়াত তেওঁ বুলি কাক কোৱা হৈছে তেওঁ বুলি ঈশ্বৰক বুজোৱা হৈছে গতিকে কাক বুজোৱা হৈছে ঈশ্বৰক বুজোৱা হৈছে হেমচন্দ্ৰ বৰুৱা কোনখন কাকতৰ সম্পাদক আছিল তোমালোকৰ লেখকাই চাই হেমচন্দ্ৰ বৰুৱা আৰু কোনখন কাকতৰ সম্পাদনা কৰিছিল এডিটিং কৰিছিল কোনখনৰ আছাম নিউজ আসাম নিউজ নামৰ কাকতখনৰ তেওঁ সম্পাদক আছিল হেমকোষ কি হেমকোষখন পঢ়িলে হেমকোষত বিভিন্ন ধৰণৰ শব্দ অৰ্থৰ পৰা আদি কৰি আমি সকলোখিনি পাওঁ অভিধান এইখন নহয়নে এইখন হেমচন্দ্ৰ বৰুৱা হেমকোষ হৈছে হেমচন্দ্ৰ বৰুৱা ডাঙৰীয়াই ৰচনা কৰা অসমীয়া ভাষাৰ প্ৰথম বুটপত্তিগত অভিধান মনত ৰাখিবা দেই অসমীয়া ভাষাৰ প্ৰথম বুটপত্তিগত অভিধান হেমকোষ আৰু এইখন হেমচন্দ্ৰ বৰুৱা ডাঙৰীয়াই ৰচনা কৰিছিল কানিয়াৰ কীৰ্তনৰ ৰচক কোন একেগৰাকী হেমচন্দ্ৰ বৰুৱা কানিয়াৰ কীৰ্তনৰ ৰচক হৈছে হেমচন্দ্ৰ আমাৰ এই সমাজত এজনে আনজনৰ প্ৰতি দেখুওৱা আদৰ বা শ্ৰদ্ধাই সন্মান সন্মান মানে কি এজনে এজনে আনজনৰ প্ৰতি দেখুওৱা যি আদৰ বা সন্মান শ্ৰদ্ধা সেয়া হৈছে সন্মান আমাৰ এইখন সমাজত আৰু কোনো এজন লোকে তেওঁৰ কিহৰ ওপৰত নিৰ্ভৰ কৰে তেওঁৰ সন্মানটো তেওঁৰ নিজৰ গুণ পদ মৰ্যদা এইবিলাকৰ ওপৰত সমাজ এখনত সন্মান লাভ কৰে এইবিলাকৰ ওপৰত নিৰ্ভৰ কৰি এতিয়া আমাৰ প্ৰশ্নটোৱে দিছে পিতৃ মাতৃ আমাৰ কেনেকৈ মাননীয় আমি এতিয়া চাই গৈছো দেই ঈশ্বৰৰ পিছতে দ্বিতীয় শ্ৰেষ্ঠজন হৈছে আমাৰ পিতৃ মাতৃ ঈশ্বৰৰ পিছতে দ্বিতীয় শ্ৰেষ্ঠজন আমাৰ পিতৃ মাতৃ ঈশ্বৰ সৰ্বশ্ৰেষ্ঠ আমাৰ সন্মানীয় ঈশ্বৰৰ পিছতে পিতৃ মাতৃ তাৰপিছত তৃতীয়তে শিক্ষা ঘূৰি লৈ যাব কাৰণ তেওঁলোকে আমাক কি কৰিছে শিক্ষা পিতৃ মাতৃয়ে আমাক জন্ম দিছে লালন পালন কৰি ডাঙৰ দীঘল কৰিছে জ্ঞান বিদ্যা শিক্ষা আদি এজন ভাল মানুহ কৰি তুলিবলৈ তেওঁলোকে পিতৃ মাতৃয়ে আমাক পিতৃ মাতৃয়ে আমাক ডাঙৰ দীঘল কৰিছে জন্ম দিয়াৰ উপৰিও আৰু আমাক ভাল মানুহ কৰিবৰ কাৰণে সকলো ধৰণৰ চেষ্টা কৰিছে আমাৰ দুখত দুখী আৰু সুখত সুখী তেওঁ আমাৰ আমি দুখ পালে দুখ পায় আমি সুখ পালে সুখ পায় পিতৃ মাতৃ অহৰা অহৰহ মানে অনবৰতে সাজু হৈ থাকে আমাৰ পিতৃ মাতৃ অনবৰতে সাজু হৈ থাকে আৰু আমাৰ প্ৰতিটো সুনামে কি হয় তেওঁলোকক সদায় নতুন জীৱন দিয়ে আৰু দুৰ্নামে তেওঁলোকক মনো কষ্ট দিয়ে তেওঁলোকে আমাৰ কাৰণে বহুত দুখ কষ্ট কৰে আমি যেতিয়া আমাৰ যেতিয়া ভাল নাম হয় সদনাম হয় তেতিয়াহ'লে তেওঁলোকে মনত আনন্দ লাভ কৰে আৰু যেতিয়া আমাৰ বেয়া হয় দুৰ্নাম হয় তেতিয়া তেওঁলোকে মনত কষ্ট পায় আমাক জীৱন যাত্ৰাৰ সফল সৈনিক ৰূপে গঢ়ি তোলাত তেওঁলোকে অসৰ চেষ্টা কৰি থাকে অনপতে তেওঁলোকে চেষ্টা কৰি থাকে আমি কেনেকৈ জীৱন যুদ্ধত সফলকৈনিক হব পাৰো আৰু সেইকাৰণে এই কষ্টৰ কাৰণে আজি তেওঁলোক কি হয় এই কষ্টৰ বাবে আজি তেওঁলোক আমাৰ সকলোতকৈ মান্য বা সন্মানীয় গতিকে এই যে তেওঁলোকে আমাৰ কাৰণে কষ্ট স্বীকাৰ কৰে সেইকাৰণে তেওঁলোক আমাৰ কাৰণে সন্মানীয় গতিকে পিতৃ মাতৃ কিয় সন্মানীয় উত্তৰটো এইটোৱেই হব তাৰপাছত আহিলে শিক্ষকৰ প্ৰতি ছাত্ৰই মান সৎকাৰ কিয় ৰাখিব লাগে শিক্ষকৰ প্ৰতি মান সৎকাৰ কিয় প্ৰয়োজন এতিয়া চাই যোৱা তৃতীয়তে শিক্ষক ন আমি সদায় শিক্ষকসকলৰ প্ৰতি মান সৎকাৰ ৰাখিব লাগে কাৰণ পিতৃ মাতৃয়ে আমাক জন্ম দিয়ে লালন পালন কৰে জ্ঞান বিদ্যা শিকাই সৎ লোক এজন কৰিবলৈ চেষ্টা কৰে শিক্ষকসকলে কিন্তু আমাক কি কৰে শিক্ষকসকলে আমাক জ্ঞান দিয়ে আৰু তেওঁলোক হৈছে আমাৰ বাবে বন্ধু ফ্ৰেণ্ড ফিলচফাৰ এণ্ড গাইড বন্ধু দাৰ্শনিক আৰু পথ প্ৰদৰ্শক কণা মানুহক যেনেকৈ চকু দিয়ে কণা মানুহক চকু দিয়ে তেওঁ যে কণাৰ পৰম উপকাৰী আৰু মান্য তাত একো সংশয় নাই তেওঁ যিহেতু কণাক চকু দিয়ে একেদৰে কি হয় শিক্ষকেও ছাত্ৰক কি দিয়ে শিক্ষকেও ছাত্ৰক জ্ঞানক চকু দি অন্ধক চকু দান কৰাৰ দৰে পুণ্য অৰ্জন কৰে গতিকে শিক্ষকে যদি এটা মাত্ৰ আখৰ ছাত্ৰক শিকায় তেন্তে পৃথিৱীৰ কোনো বস্তুৰেও সেই শিক্ষকৰ ধাৰ পৰিশোধ কৰিব নোৱাৰি আৰু সেইকাৰণে শিক্ষকক মান সৎকাৰ কৰিব লাগে বুলি মান সৎকাৰ কৰিব লাগে আৰু কি কৰিব লাগে আমি তেওঁৰ বক হব লাগে শিক্ষকে যি কয় সেই কথা শুনিব লাগে আৰু তোমালোকে নিজেও দেখিছা আমি নিজেও নিজৰ জীৱনত প্ৰমাণ পাইছো যিজন ছাত্ৰ শিক্ষকৰ প্ৰিয় তেওঁ সকলোৰে প্ৰিয় হব পাৰে কাৰণ আশীৰ্বাদ লাভ কৰে গতিকে শিক্ষকক সন্মান কৰিব লাগে বুলি কোৱা হৈছে তাৰপাছত এতিয়া ডাঙৰ প্ৰশ্ন হৈছে সন্মান পাঠটোৰ পৰা কি কি শিকিলা চমুকৈ লিখা সন্মান পাঠৰ পৰা কি কি শিকিলা এইটো আচলতে তোমালোকে নিজেই লিখিবলগীয়া উত্তৰ তথাপি তোমালোকক এটা ধাৰণা এটা দিছো চাই যোৱা আৰু ইয়াতকৈ পাৰিলে আৰু সুন্দৰকৈ লিখিবাচোন তোমালোকে নিজেই বুজি পোৱাখিনি আৰু নিজেই উত্তৰ লিখিব পৰাটো নিচিনা গৌৰৱৰ কথা নাই চাই যোৱা সন্মান মানে কি সন্মান মানে হৈছে গুণ পদমৰ্যদা জ্যেষ্ঠতা আদিৰ ভিত্তিত লাভ কৰা শ্ৰদ্ধা বা আদৰ সন্মান হৈছে গুণ পদমৰ্যদা নিজৰ যিটো গুণ বা যিটো পদমৰ্যদা আছে জ্যেষ্ঠতা মানে বয়সত ডাঙৰ ভিত্তিত লাভ কৰা শ্ৰদ্ধা বা আদৰ এজনে আনজনৰ প্ৰতি দেখুওৱা উম যিটো মানে দেখুওৱা যিটো আদৰ বা শ্ৰদ্ধা সেয়াই হৈছে সন্মান বিশ্ব ব্ৰহ্মাণ্ডৰ গৰাকী সৃষ্টিকৰ্তা ঈশ্বৰ আমাৰ জন্মদাতা পিতৃ মাতৃ জ্ঞান চকু দেউতা শিক্ষাগুৰু দুষ্টক দমন সন্তক পালনকৰ্তা আমাৰ শাসনকৰ্তাসকল জ্যেষ্ঠজন বৃদ্ধ লোক এই সকলোবিলাক কি হয় আমাৰ সাধ্যানুসাৰে আমি তেওঁলোকক সন্মান কৰিব লাগে আমি কাক কাক সন্মান কৰিব লাগে এইসকলক আমি সন্মান কৰা উচিত এইখিনিয়ে আমি সন্মান পাতৃৰ পৰা এই কথাখিনিকে শিকিলোঁ আৰু ইয়াৰ লগে লগে আমাৰ সাহিত্য বিভাগৰ প্ৰশ্ন উত্তৰ শেষ হ'ল এতিয়া আমি ব্যাকৰণলৈ গৈছো ব্যাকৰণৰ ভাৱ ভাষা বিষয়ক এতিয়া প্ৰথমতে আমি সমৰ্থক শব্দ কেইটামান লিখিম মানে প্ৰশ্ন দিয়া হৈছে নৰিয়া জগত লোটক চকু সেইটো মান নৰিয়া তিনিটা তিনিটা দিছো দেই দুমালক এটা এটা দিলেই কব কি জানি থকা কেইটামান নৰিয়া মানে ৰোগ বেমাৰ অসু জগত ধৰিত্ৰী বসুমতী পৃথিৱী আৰু বহুত আছে অশ্ৰু লোতক অশ্ৰু চকু পানী চকুলো চকু নেত্ৰ নয়ন ভক্তি সেইটো কাৰণ বাবে কাৰনে মান শ্ৰদ্ধা সন্মান ভক্তি এইকেইটা হৈছে সমাধ শব্দ গতিকে মনত থাকিব নহয় নৌৰীয়াক এতিয়া আমি একেবাৰে শেষৰ প্ৰশ্নক লৈ আহিছো বিপৰীত শব্দ লিখা শ্ৰদ্ধা শলা আদি দুষ্ট জ্যেষ্ঠ ন্যায় শ্ৰদ্ধা কৃণা বিপৰীতে অশ্ৰদ্ধা শলা অশলাদ আদি অন্ত দুষ্ট শান্ত বা সৎ জ্যেষ্ঠ কনিষ্ঠ ন্যায় অন্যায় এইকেইটা হৈছে বিপৰীত শব্দ আৰু লগে লগে আমাৰ সন্মান পাতৃৰ প্ৰশ্নোত্তৰো ইমানতে সমাপ্ত হ'ল ধন্যবাদ